হ্যালো, নমস্কার রাইজ, সকলকে পুনৰ এবাৰ মোৰ ব্লগলৈ স্বাগতম জনাইছোঁ। ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু ফেচবুক পেজ। আৰু আজি একদম ভিডিঅ' বনাব সময় পোৱা নাই, এতিয়া 2 বাজিছে, ভাত পানী খাই উঠিলোঁ আৰু এজ আৱাৰ ডেইলি শ্বেডিউল চব শুই আছে ঘৰত, মই উঠি আহিছোঁ। ঘৰত থকাকেইদিন মানে ডেইলি দীঘলীয়া ব্লগ দিম বুলি ভাবিছোঁ, এনে এইটো মই দিব নোৱাৰোঁ। এটা ব্লগ দিবলৈ মোক 3-4 দিনৰ দৰকাৰ হয়। যোৱাকালিৰ ব্লগটো এডিট কৰি থাকোঁতে দেৰি হৈ গ'ল, ভিডিঅ'টো আপলোড হৈ আছে কিন্তু মই এতিয়া চাদৰ ওপৰত যাব লাগিব, মানে নেটটো অকণমান শ্ল' যেন ফিল হৈ আছে আৰু ওপৰত গ'লে ফাষ্ট হ'ব যেন মোৰ মনৰে ধাৰণা নে কি সঁচা নাজানো। চ' এতিয়া ওপৰলৈ যাওঁ। তাৰপিছত আমাৰ দীঘলীয়া প্ৰগ্ৰেম আছে, ইয়াৰ পিছত যাম আমি ডুকু বেবীক চাবলৈ আৰু তাৰপিছত ক'লৈ যাম চাই থাকিব, বহুত ভাল লাগিব, বহুতক লগ পাম, ভাল লাগি আছে। বিকি আৰু মই যাম, চ' সেই ভিডিঅ' এটা ষ্টাৰ্ট কৰিছোঁ। বিকিক যেতিয়া ক'লোঁ চাদলৈ আহিছোঁ, বিকিয়ে কৈছে লাঠি লৈ যাবা, কিয়নো বান্দৰ আহে। আমাৰ তাত নতুনকৈ মানে এজাক বান্দৰ অহা হৈছে, আগতে বান্দৰ নাছিলে বাৰু, কিন্তু লাঠি লৈ অহা নাই জানিব, বান্দৰ দেখিলে পলাই দিম নে কি কয়। কিন্তু চাদত বহিব নোৱাৰি, ইমানেই ৰ'দ, ক'তো অলপ খালী জেগা নাই। আইও আকাশখন, মই আকাশৰ মানে কথা নোকোৱাকৈ থাকিবই নোৱাৰা হৈছোঁ। এয়া আমাৰ তেল ডিপুটো, ঠিক আছে ইয়াতে যি পাৰোঁ। এতিয়া ৰ'দততো অলপো বহিব জেগা নাই ৰাইজ, এইপিনে চাদত অকণমান সময় বহোঁ আৰু ভিডিঅ'টো আপলোড হোৱালৈ। হেল্ল' ৰাইজ, এই যে তেতিয়া ওপৰত গ'লোঁ, ভিডিঅ' আপলোড দিলোঁ, তাৰপিছত এই চুৰেল ৰাণীটো শুয়ে থাকিল, গতিকে মই যে কৈছিলোঁ প্ৰথমতে ডুকু বেবীক চাই পেলাই আমি যাম, কিন্তু ডুকু বেবীক চাব যাবলৈ সময় নহ'ল, যিহেতু মই য'ত যাম তাতে টাইম দিয়ে থৈছোঁ। মোৰ বহুত প্ৰব্লেম হ'ল, আজিকালি বেষ্ট ৰাণী ইমান শকত হৈছে, মোৰ কাপোৰ ফটাই দিছে ৰাইজ পিন্ধি। আগতে আমি চেম কাপোৰ পিন্ধোঁ, এতিয়া মোৰ কাপোৰ এতিয়া টাই ধুই যোৱা অৱস্থা হৈছে আৰু কিছুমান মোৰ কাপোৰ টাই মোক নোকোৱাকৈ চিলাইও খুলিছে, হাৰাম জাতি। মাত্ৰ আমি 2 কিলোমিটাৰ আঁতৰত যাম, 2 মিনিট ডিষ্টেঞ্চত যাম আৰু বেছিকৈ এটাই চেঞ্জ কৰিছে, 3 নম্বৰযোৰ কাপোৰ। ৰাইজ, আমাৰ মাজত কোন ডাঙৰ কওকচোন? মই ডাঙৰ, কিন্তু এই হাৰামীয়ে তাইক নিজকে ডাঙৰ দেখা কৰি লৈছে, মানে ভগৱানে কৰি দিছে। অ' বেষ্ট, তুমি ইমান খামিছা। ৰাইজ চাওকচোন কেনেকৈ ঘামিছে, এইফালে এইফালে থিয় হ'ব, এইবিলাক ফাটাই ফাটাই দিলি, ধৰা ফাটাই দিলি হাৰামী, বিষ্ণু ৰাণী, এইবিলাক ফাটাইছা তুমি, অ' মাই গড, মোটু, ৰাইজ মোৰ কুৰ্তা পিন্ধি ফাটাই দিলে মোটু, চল। হেলমেট চেলমেট লৈ লৈছোঁ, কিয়কি কল আয়া হে কি হেলমেট লেকে আনা, পুলিচ ৰেতা হে, বেছে ভি হাম লেতে হে ৰাইজ, তথাপি আৰু এটা সতৰ্কবাণী আহিছে। হা কোৱা, তোমাৰ যিটোহে অৱস্থা তোমাক কেনেকৈ দেখুৱাম, মায়ে কৈছে অ' মায়ে কৈছে মোক ভাল দেখাইছে দেখুৱাবলৈ, তোমাক ভাল দেখা হ'লে বেয়া দেখা হ'লে তুমি মোৰ মা হয়, আমাৰ মায়ে কাপোৰ বৈ ৰাই, অ' মা ইমান ধুনীয়া ৰুমাল বুইছা, অঁ চাদৰ মেখেলা পিন্ধিম, হয় নেকি, আমাৰ মাদাৰ ইণ্ডিয়া খুব বেছি ভাল শিপিনী ৰাইজ, আৰু এই হাৰ, অ' মা মা ফোন কৰি দিওঁ মই গৈ পালোঁ বুলি, জল্দি বেছ মই আহিছো দে। এয়া চুৰেলীয়ে মোৰ কুৰ্তাটো ফালি দিলে, তই এটা কুৰ্তা দিবি মোক হাৰামী, মাই গড, ফটো দুখনমান উঠি ফাইনেলি ওলালোঁ, এতিয়া মই ফোন কৰি দিওঁ যে আমি পালোৱেগৈ বুলি, তেতিয়াহে ওলাই। আৰু এইখিনিতে এটা কথা ক'বলগীয়া আছে, যিসকলে ইনফৰ্মেটিভ কিবা ভিডিঅ' চাব বিচাৰে তেওঁলোকে প্লিজ ভিডিঅ'টো এইখিনিতে স্কিপ কৰি দিয়ক, কাৰণ মই এইটো জাষ্ট এনে এটা ব্লগিংহে কৰিছোঁ। চ' আগতীয়াকৈ জনাই দিওঁ, ৰাণী মেলো, মেলো মোৰ ছাবস্ক্ৰাইবাৰ 14,000 হ'ল, কেনেকুৱা লাগিছে, কংগ্ৰেচুলেশ্যন, মোৰ মোৰ মেলোৱে এভৰি ভিডিঅ' চাই ন, এয়া আমি পাই গ'লোঁ আৰু আমি ইয়াতে, মই মানে কোৱা নাছিলোঁ ক'ত আহিছোঁ, জল্দি মই, কি লাগে তোক, ৰুমাল, ক'ৰ পৰা ৰুমাল দিওঁ, বেগটো দি, অ'কে, নীলোফালে আমি মিঠাই ল'লোঁ, মানে আমি নীলোফাৰ ঘৰত যাম, মই ইমান সময় কোৱাই নাছিলোঁ, আমাৰ লগৰ 5-6 জনীমান আছোঁ, ঐ মে জয়লোক বহুত মিছ কৰিছোঁ, যিসকল মোৰ বহুত পুৰণি ভিউৱাৰ আছে তেওঁলোকে দেখিছে আমি 6-জনীয়া গ্ৰুপটোৱে খুব ঘূৰি ফুৰিছিলোঁ, বহুত ব্লগ আছে মোৰ তাত, আমি 3 জনী বেছিকৈ ঘূৰোঁ, মেঘালী, জয়শ্ৰী আৰু মই, কিন্তু ৰিচেণ্টলি যিহেতু জয়শ্ৰীৰো বিয়া হ'ল, তাই এতিয়া বেংগালোৰত শ্বিফ্ট হ'ল, গতিকে মেঘালী আৰু ময়ে ঘূৰিছোঁ, আৰু আমাৰ মাজৰে নীলোফাৰ প্ৰেগনেণ্ট হৈছে, মানে আমি মাহী হ'ব গৈ আছোঁ, গতিকে তাইৰে খবৰ এটা লওঁ বুলি এয়া আহিছোঁ, আৰু আমাৰ লগতে বিকিও আহিছে। আজিকালি মই আগৰ ক'ত আছে চাওকচোন মোক, এই ইয়াতে দলঙৰ ইয়াতে মোক স্কুটিত 1 ষ্টেণ্ড কৰি থৈ পেলাই বেবছ ৰাণী আকৌ গ'ল, কিয়নো ছানগ্লাছযোৰ হেৰালে, মই তাতে থৈ আহিছোঁ বুলি তাই গৈছে, কিন্তু
মই তো তাইকে দিছো ইফালে মেলু গৈয়ে আছে মেলু সাকে গমে না পা নিজে ৰৈছো পালা পালা আমি কথু আইছিলা হ্যাঁ কথু আইছ নিজে কথু আইছিলে কারণ হাই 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 আছে আৰু এইপুৰে হেবৰ কলেজত আমি স্কুলিয়া দিনত টিউচন কৰি ঘূৰি ফুৰিছিলো যদিও 10 বছৰ পাৰ হৈ গল দিনবোৰ এতিয়া বহুত মনত পৰে বেছলু ৰানী বেছলু ৰানী আমাৰ বেছলু ৰানী বিৰাট বেয়া ড্ৰাইভাৰ হৈ গৈছে আজিকালি তাই গাড়ীখন সোমাওঁতে ৰাইজ 10 ঘণ্টামান লাগিল মেলুৱে ফেলে আহি উপস্থিত ঘৰৰ ভিতৰত শ্বাট আপ বোলা আৰু তাত গৈ ইমানে লেকচাৰ মাৰিলোঁ ভিডিঅ' ইমান কৰাই নহ'ল তাইও ক'ৰবাত যাবলৈ লৈছিলে গতিকে এয়া একেলগে ফটো উঠিলোঁ চাহ তাহ খাই পেলাই অলপ দেৰি থাকি উভতি দিলোঁ লগৰ ছোৱালীৰ মাক হ'ব অ' মাই গড আমি উভতি দিলোঁ ৰাইজ মই এতিয়া মেনুৰ লগত বহিছোঁ বেষ্ট ৰাণীক অকলে যাব দিছোঁ আহা আহা আমি এতিয়া ম'ম' খাম কিন্তু আমাৰ খকটো ক'ত যাব তাতে ফ্ৰুটছ খালোঁ চাহ খালোঁ যদিও আমাৰ আৰু খকটোতো লাগিবই ন গধূলি হৈছে গতিকে গোটেইকেইটা সোমালোঁ এয়া ফ্ৰাইড ম'ম' খাবলৈ হেডকমেন্সৰ ওপৰত যে মই বহুত লেকচাৰ দিছিলোঁ সেই ভিডিঅ'ত মই ইমানে বকিলোঁ 8 মিনিটমান হ'ল মেয়ে মানে চব কাটি কাটি হয় চব দিব বলা মে নহলে পপচৰ যিটোহে খং অ'কে আমি উভতিলোঁ এন্ধাৰ হোৱাৰ আগে আগে নহ'লে দেউতাই বিৰাট বেয়া পায় তাৰপিছত ঘৰৰে ইটো সিটো এয়া বজাৰ আছিলে বজাৰখিনি কৰিলোঁ তাৰপিছতে তেল ভৰাব আহিলোঁ আৰু আহি পেলাই মই আচৰিত কিয়নো এইটো হৈছে আমাৰ ঘৰ ৰ'ব মই ভালকৈ দেখুৱাইছোঁ এইটো আমাৰ ঘৰ আৰু এই চাটত মই কেতিয়াবা ভিডিঅ' বনাই থাকোঁ ইয়াৰ পৰা ইমানেই ভিজিবল মই আজিহে গম পালোঁ ইয়াৰ মানুহবিলাকে চাগে মোক গোটেই দেখি থাকে হে ভগৱান ৰাইজ এয়া জাষ্ট আহি পালোঁ ডুগু বেবীক চাব অঁ মানে এজনী ছোৱালী কমেণ্ট দিছে তুমি অলপ বেছি লিখিত মাৰা ফিটত ক'বা অ' গড একো নাই ন বেবছ একচুৱেলি কি অঁ আমি একচুৱেলি ইমান ঘৰতো তেনেকুৱা ডাইলেক্টত নকওঁ বাট ভিডিঅ'টো যিহেতু মই চবেই চায় সেই গতিকে মই পিয়'ৰ অসমীয়া ভাষাটো মই প্ৰেজেণ্ট কৰোঁতে কওঁ হয় কিন্তু যিখিনি মোৰ নেৰেশ্যন হয় যে বিকিয়ে মই যিখিনি কথা পাতোঁ সেইখিনি কিন্তু মই ভিডিঅ'ত আমি যেনেকৈ পাতোঁ আমাৰ যিটো ডাইলেক্ট হয় আমি তেনেকৈ দিওঁ সেইখিনি মই প্ৰেজেণ্ট কৰোঁতে ভইচ অভাৰ কৰোঁ সেইখিনি মই চবেই বুজি পোৱাকেই কওঁ এইবোৰ বাৰু ক্লেৰিফিকেশ্যন দি থাকিবলগীয়া কথা নহয় বাট কথাটো ওলাই ক'লোঁ একো নাই মানুহেতো সৰু সৰু কথা লাগিয়ে থাকে বাৰু কি হ'ল আমি আহি পালোঁ আহি পাই এতিয়া অঁ ঠিক আছে ডুগু বেবীক চাবলৈ যাওঁ আৰু এতিয়া আহি পেলাই ন'টিছ কৰিছোঁ যে মইচোন আকৌ কালি পুৱাতে যাব হ'লেই আকৌ এটা উইক ষ্টাৰ্ট হৈ গ'ল এই চাওকচোন এইবিলাক ইমান ফাল্টু মানুহ এটা ছাতিৰ ভিতৰত দুটা গৈ আছে মোক নিদিয়ে ঐ ঐ বৰশী যে এইটো বৰশী বাৰু এতিয়া যাওঁ বলক আমাৰ খাই ঘৰলৈ এইমাত্ৰ মই পিন্ধি আহি খুলি থোৱা টপটো পিন্ধিছে বেচু ৰাণীয়ে চিভলিং থিংছ আৰু ৰাইজ আমাৰ এইটোলৈ চাওক ধুতি এখন পিন্ধাই দিয়া হৈছে ৰেডিমেড আৰু সি শুই আছে আমি গৈ পোৱালে ইমান মনটো বেয়া লাগিছে কেতিয়া উঠিব কেতিয়া উঠিব বুলি মনটোতে ভাবি আছোঁ আমি আৰু তেনেতে উঠি গ'ল উঠি গ'ল কি বেবি কি বেবি মুনু অ মা কি শুনো এণ্ড হেভিং এ কিড ইজ ব্লেছিং ফৰ দ্য হোম ইমান বেছি ভাল লাগে আৰু শিশু এটা থকাৰ লগতে মানে আমি সকলোবোৰ যেন শিশু হৈ যাওঁ তাৰ লগত ক'ত যোৱা বামুন অ বামুন ক'ত যোৱা আজি আমি ৰয়েল এনফিল্ডত উঠি আহিলোঁ মানে দাদাই থবলৈ আহিলে দেৰি হৈছে ন ল আমি আহি পালোঁ দিয়ক অঁ মায়ে ভাত বনাই আছে ৰাইচ যাবৰ হ'লেইচোন ৰাতিটো পোৱালে মই যাব লাগিব কি বনাইছে অঁ পনীৰ জোল
বাৰু ৰাইজ, আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিলে, সামৰি দিছোঁ এতিয়া। প্লিজ ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। লাভ ইউ অল।